নমস্কাৰ আপোনালোকক মোৰ ইউটিউব চেনেল সৃষ্টি নাৰ্চাৰীলৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকক গ্ৰীণ জিজি প্লেণ্ট আৰু ব্লেক জিজি প্লেণ্টৰ বিষয়ে ক'বলৈ লৈছোঁ। ইয়াক কেনেকৈ কেয়াৰ ল'ব লাগে আৰু ইয়াক কেনেকুৱা জেগাত ৰাখিব লাগে, কি সাৰ দিব লাগে। এই গ্ৰীণ জিজি প্লেণ্টজোপা ইমান ডাঙৰ হ'বলৈ কেইবা বছৰো লাগে। মই আগৰ এটা ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ জিজি প্লেণ্ট পাতৰ পৰা কেনেকৈ তৈয়াৰ কৰিব পাৰি। পাতৰ পৰাও তৈয়াৰ কৰিব পাৰি আৰু ইয়াক ডালৰ পৰাও কৰিব পাৰি। এইখিনি ব্লেক জিজি প্ৰথমতে এনেকৈ যেতিয়া ওলায় পাতখিনি গ্ৰীণ হৈ যায়, তাৰপিছত লাহেকৈ ব্লেক হয়। জিজি প্লেণ্টত খুব বেছি কেয়াৰৰ প্ৰয়োজন নাই। ইয়াক খালি বৰষুণৰ পৰা আঁতৰাই ৰাখিব লাগিব। আপোনালোকে বৰষুণ নপৰা ঠাইত ৰাখিব লাগিব। এতিয়া বাৰিষা ছিজন, একেৰাহে বৰষুণ দি থাকে, দিলে 10-15 দিন দিয়ে, তেতিয়া ইয়াৰ গুৰিবোৰ গেলিবলৈ আৰম্ভ কৰে আৰু প্লেণ্টজোপা মৰি যায়। বৰষুণ বতৰ যিহেতু এতিয়া আপোনালোকে পানী নপৰা জেগাত ৰাখিব, তেতিয়া জিজি প্লেণ্টৰ মৰাৰ কোনো চান্স নাথাকে। আৰু ইয়াত সাৰ প্ৰয়োগ কৰিবলৈ হ'লে কেঁচুসাৰ বা গোবৰ দিব লাগে। আৰু মাটিখিনিত সদায় বালি, কোকোপিট আপোনালোকে মিলাব। অকল মাটিতেই ৰুই নিদিব, কাৰণ মাটিটো খুব টান হৈ যায়, তেতিয়া ইয়াৰ শিপাবোৰ যাবলৈ কষ্ট হয়, লগত তেতিয়া গছজোপা খুব সোনকালে নাবাঢ়ে। গতিকে মাটিৰ কথাটো আপোনালোকক ক'লোৱেই। আৰু পানী আপোনালোকে ৰেগুলাৰ নিদিলেও হ'ব। যেতিয়া গুৰিটো শুকাই যায় তেতিয়া অকণমান দিব লাগে। খুব বেছি গুৰিটো তিতি যোৱাকৈ বা এনিটাইম জেকি থকাকৈ গুৰিত পানী থাকিব নালাগে। জিজি প্লাণ্টৰ ই ড্ৰাইনেছটো ভাল পায়। এজোপা জিজি প্লাণ্টৰ পৰা আন এজোপা কৰিবলৈ বহুত সময় লাগে। এইখিনি মই 9 মাহৰ আগতে কৰিছিলোঁ, এখিলা এখিলা পাতৰ পৰা, আৰু ইয়াৰ ভিডিঅ'টো দিয়া আছে। আপোনালোকে যিসকলে চোৱা নাই তেওঁলোকে এবাৰ চাই ল'ব, পাতৰ পৰা কেনেকৈ জিজি প্লেণ্ট কৰিব পাৰি। জুলাই লাষ্টত কৰিছিলোঁ, জুলাই 29 তাৰিখ মানে মই এই প্ৰপগেট কৰিছিলোঁ এখিলা এখিলা পাতত। আৰু এতিয়া 9 মাহৰ পাছত ইমান সৰু পুলি এটা পাইছোঁ। 4 খিলা পাতৰ এটা ডাল ওলাইছে, কিছুমানত 2 খিলা পাতো আছে। বহুত সময় লাগে এটা পুলি পাবলৈ পাতৰ পৰা কৰিলে। সেয়েহে জিজি প্লাণ্টবোৰ গ্ৰীনেই হওক বা ব্লেকেই হওক খুব দাম। এইখিনি ব্লেক জিজি প্লাণ্ট, আৰু ইয়াকো মই একে সমানেই পাতৰ পৰাই একেদিনাই কৰিছিলোঁ, কিন্তু ব্লেক জিজি প্লেণ্টছত অলপমান বেছিয়ে টাইম লাগে। এয়া দেখিছে নহয়, এটা পাতৰ পৰা মাত্ৰ 2 খিলা পাত ওলাইছে সম্পূৰ্ণ 9 মাহৰ পাছত। সেয়েহে ব্লেক জিজি প্লেণ্টটো গ্ৰীণ জিজি প্লেণ্টতকৈও বেছি দাম। গতিকে যিমানেই ব্ৰাঞ্চ থাকে সিমানেই পুলিটোৰ দাম হয়। আৰু এই পাতবোৰ যেতিয়া মই প্ৰপগেশ্যনৰ কাৰণে মাটিটো ৰেডি কৰিছিলোঁ পাতবোৰ ৰুবলৈ, সেই মাটিটো কি আছিল, কেনেকৈ তৈয়াৰ কৰিছিলোঁ, গোটেইখিনি মোৰ ইয়াৰ আগৰ ভিডিঅ'টোত দিয়া আছে। যিসকলে নাজানে তেওঁলোকে চাই ল'ব। আৰু এই জিজি প্লেণ্টত তেনেকুৱা কোনো পোকে আক্ৰমণ কৰা মই দেখা নাই, বা ইয়াত কিবা ৰোগ হোৱাও মই দেখা নাই এতিয়ালৈকে। তথাপিও আপোনালোকে মাজে মাজে ফাংগিচাইড আৰু পেষ্টিচাইড স্প্ৰে' কৰি থাকিব। নেগেলিবলৈ আপোনালোকক ক'লোৱেই, পানী কম কৰি দিব, অলপমান ড্ৰাই কৰি ৰাখিলেও বেয়া নহয়, কিন্তু বৰষুণ বতৰত বাহিৰত নাৰাখিব। ইয়াৰ পাতৰ সৌন্দৰ্যটোৱে খুব ধুনীয়া, জিলিকি থাকে, তেল সানি দিয়াৰ দৰে। যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ ভিডিঅ'ৰ নতুন নতুন ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আৰু ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।